Hello friends, welcome back to our channel. আৰু আপোনালোকে যদি পালেং খাই ভাল নাপায় তেতিয়াহলে এই ডিশটো এবাৰ ট্ৰাই কৰি চাব। ইমানে ভাল লাগে খাই। আমি বনাম পালেঙেদি দালি বা spinach with lentils. আপোনালোকে এবাৰ ট্ৰাই কৰি চাব ডিশটো। তো আৰু একো দেৰি নকৰাকৈ বলক ষ্টাৰ্ট কৰো ভিডিওটো। প্ৰথমতে আমি এটা কেৰাহী হাই ফ্লেমত পাতি দিছো আৰু এটো গৰম হ'বলৈ দিম। এতিয়া এটো গৰম হৈ গল, হেয়া আমি এতিয়া অকমান মিঠাতেল দিম। আমাৰ তেলখিনি গৰম হৈ গল আৰু এতিয়া আমি ইয়াত কাটি থোৱা পিয়াজ দিম আৰু সেইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে আমি ফ্ৰাই কৰিম। অকমান গোল্ডেন টেক্সচাৰ আহিছে, এতিয়া আমি ইয়াত দিম বে লিভছ বা তেজপাত আৰু তাৰ লগতে দিম আমি জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু সেইখিনি আমি ভালকে ফ্ৰাই কৰিম। এতিয়া আমি ইয়াত দিম তিয়াই থোৱা মচুৰ দালি। আপোনালোকে যিকোনো দালি দিব পাৰে আৰু সেইখিনি আমি ভালকে ফ্ৰাই কৰিম আৰু বাকিখিনি মছলাৰ লগত আমি মিক্স কৰি লম। অকমান দেৰি ভাজাৰ পিছত আমি ইয়াত দিম সোৱাদ অনুসৰি নিমখ আৰু 2 চামুচ হালধি আৰু সেইখিনি ভালকে মিক্স কৰি লম। মছলাখিনি মিক্স কৰি লোৱাৰ পিছত আমি ইয়াত দিম পানী। আপোনালোকে গৰম পানীও দিব পাৰে, আমি ঠাণ্ডা পানী দিছো আৰু পানীখিনি দালি আৰু মছলাৰ লগত মিক্স কৰি লম। আপোনালোকে নিজৰ মতে পানী দিব, আপোনালোকৰ দাইলৰ এমাউন্টৰ মতে। এতিয়া এখন ঢাকনি দি পিনি দাইলখিনি ভালকে সিজিব দিব লো টু মিডিয়াম ফ্লেমত। এতিয়া 5 মিনিট মান পিছত আমি দাইলৰ ঢাকনিখিনি উঠালো আৰু সেইখিনি ভালকে চাওক হৈ গৈছে, পানীখিনি কমি গল। এতিয়া ভালকে আমি অকমান লৰাই দিম আৰু এতিয়া জুইটো আপোনালোকে মিডিয়াম টু হাই ফ্লেমত ৰাখিব আৰু এতিয়া ইয়াৰ ওপৰত আমি দিম কাটি থোৱা পালেং আৰু সেইখিনি আমি ভালকে দাইলৰ লগত মিক্স কৰিম। খাবলৈ খুবেই সোৱাদ লাগে, এবাৰ আপোনালোকে ট্ৰাই কৰি চাব। আৰু বনি গল আমাৰ এই দালিখিনি, মজা লাগে খাই। আৰু যদি কোনোবাই পালেং খাই বেয়া পায় তেতিয়াহলে এইটো টেষ্ট কৰাই চাব, তেওঁৰো পালেং ফেভাৰিট হৈ যাব। Thanks for watching.